ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই চেনেল জ্যোতিষালী ব্লগ তো আজি মোৰ পাপাৰ বাৰ্থডে আপোনালোকৰ ভালনে ক'বচোন তো পাপা এতিয়া দোকান গৈছে মই এতিয়া বেলুন চলাই আছোঁ শুনো আহা কৈলে আহা হাই কৈ দিবা হাই কৈ দিয়া হাই এইটো উলিয়া হাই কৈ দিয়া এতিয়া কৈ দিয়া হাই ফ্ৰেণ্ডছ কৈ দিয়া আজি আমাৰ পাপাৰ বাৰ্থডে আমার পাপা এতিয়া দোকানত আছে তো আমি এটা বেলুন ফুলাইছো মই আজি অকলে ডেকোরেশন করিম তো বেলুন সেলুন অকলে ফুলাম আর লগাম তো আপনাদের ভিডিওটা চাই থাকক যে বলা তোর ভাইটা মানে জেসিপিখন লোক আছে জেসিপি খেলি আছে হয় না তুমি খেলি দেখাই দেখছি ফ্রেন্ডস বিলাক ইয়া দেখিছে মই গা বেলুন সেলুন ফুলাই লো দে পুরা কাবত ব্যস্ত যাও হ্যাপি বার্থডে Happy birthday aku kan. Ya. Aku dia. Happy birthday papa. Deh, mau review kan ini untuk. Happy birthday, Nada. Happy birthday. Happy birthday. Kek dilek. Kami dah kasih. Ma. Papa. Oh, hunu. Jadi, kasih. और खासा बर्थडे कारण पूरा स्पेशल खाना हो आसे सब लेग पीस पापा बिरयानी बनाबो আজি কারেন্টটো নাই কাৰণে পিকচাৰ ভালকৈ উঠা নাই তুমি লেগ পিচ খাবা নে লেগ পিচ বিৰিয়ানী খাবা নে খাবা নে খাবা নে খাবা মজা বেটা বেটা মমটো খাই দেখা দিয়া